জোৰাবাটত 25টা গৰুহহ গ্ৰেপ্তাৰ 3 হৰবৰাহকাৰী জব্দ গৰু হৰবৰাহত ব্যৱহৃত দুখন বাহন মেঘালয়লৈ হৰবৰাহৰ চেষ্টা কৰিছিল গৰুহমূহ ধৃত জয়মত আলী সাহাব আলী আৰু ইমৰান হুছেইন আমি গৰু হৰবৰাহকাৰী কেইটা আলোকচিত্ৰ আপোনালোকক টেলিভিজন স্ক্ৰীণত দেখুৱাইছো এই গৰু হৰবৰাহকাৰী কেইটাই এখন বলৰ পিকআপ ভেনৰ জৰিয়তে 25টাকৈ গৰু হৰবৰাহৰ চেষ্টা চলাইছিল মেঘালয়লৈ আৰু তেতিয়াই জোৰাবাটত আৰক্ষীয়ে 25টা গৰুহহ এই বাহনখন আৰু হৰবৰাহকাৰী কেইটাক জলত পেলাইছে